নিশ্চিতভাৱে মুখ্যমন্ত্ৰীৰ এটা ঘোষণা যে মাটি দালালৰ বিৰুদ্ধে আসলতে কঠোর পদক্ষেপ লবলৈ আৰক্ষীক নিৰ্দেশ প্ৰদান কৰিছিল মুখ্যমন্ত্ৰী আৰু তাৰ পিছতে দেখা পোৱা গৈছে যোৱা দুদিনত প্ৰায় 5 শতাধিক মাটি দালাল ইতিমধ্যে আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছে আৰু মৰিগাঁওতো যোৱাকালিলৈকে আসলে 27 জন মাটি দালালক আটক কৰাৰ লগতে এজন যোৱাকালি এজনে নিজে গৈ আসলে আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছে আৰু তাৰ পিছত এতিয়া দেখা পোৱা গৈছে সমগ্ৰ ৰাজ্যতে প্ৰতিক্ৰিয়া দেখা পোৱা গৈছে সৰ্বসাধাৰণে বিভিন্ন ধৰণৰ মতামত আগবঢ়াইছে যে অকল মণ্ডল অফিচে হওক বা যি চাৰ্কল অফিচবিলাকত আচলতে যি দালাল চক্ৰ চলি আছে কেৱল সেয়াই নহয় ডি চি অফিচ আছে বা দ্বিতীয় অফিচ আছে তাতো আচলতে দালালে ভৰি পৰিছে আৰু তাক লৈ আচলতে সকলোৱে হেৰি কৰিছে এই যিবিলাক কাৰ্যালয় আছে তাতো আচলতে এনেকুৱা ধৰণৰ অভিযান চলাব লাগে। যোৱাকালি যি অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত তেওঁ যি কঠোৰ আৰক্ষীসকলক নিৰ্দেশ দিছিল তাৰ ফলত যি দালালসকলক গ্ৰেপ্তাৰ কৰিছে তেনে কাৰ্যক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ মৰিগাঁও সদৰ আঞ্চলিক সমিতিৰ তৰফৰ পৰা আমি তেওঁলোকক আদৰণি জনাইছোঁ। কিন্তু কথাটো হ'ল যে এই যি দালাল ধৰা প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে এই প্ৰক্ৰিয়াটো কিন্তু সদায় ৰাখিব লাগিব, এইটো দুদিন কৰি পেলাই বন্ধ কৰিলে নহ'ব। আৰু এই দালালসকল যে আজি দালালি কৰিলে তেওঁলোক কাৰ কাৰ লগত জড়িত, তেওঁলোকৰ লগত কোন কোন মণ্ডল জড়িত, কোন কোন আপোনাৰ কাননগুৰু জড়িত, কোন কোন চক্ৰ বিষয়া জড়িত, কোন কোন আপোনাৰ উপায়ুক্ত অতিৰিক্ত উপায়ুক্ত জড়িত, তেওঁলোককো তদন্ত আওতাত আনিব লাগিব, তেতিয়াহে কিন্তু আচল তদন্তটো হ'ব। যদি সেইটো নকৰি পেলাই দালালখিনি ধৰি পেলাই যদি থৈ দিয়ে তেতিয়াহ'লে কিন্তু মই ভাবোঁ ইয়াত দালাল যিটো মানে ৰাইজক সকাহ দিব বিচাৰিছে দালাল ধৰি সেই প্ৰক্ৰিয়াটো কিন্তু বিফল হৈ যাব। কিন্তু সকলো তদন্ত কৰিব লাগিব, দালালখিনিক ধৰিছে দালালখিনি কাৰ কাৰ লগত লিংক আছে তেওঁলোককো তদন্ত আওতাত আনিব লাগিব। এই ক্ষেত্ৰত এতিয়া ক'বলগীয়া আমাৰ বিশেষ নাই বুলি ক'লেও হয়, কাৰণ কিয় চৰকাৰৰ প্ৰশাসনে যিখিনি কৰিছে ভালেই বুলি বুলি ধৰি লৈছোঁ। কিন্তু কথা হ'ল কি তাৰমানে ৰৌ বোৱালি খাই যায় পুথিখলনীয়াই তাৰমানে পৰে সেইবিলাকে অলপ দুখ লাগে আৰু চৰকাৰে যিখিনি নেতিবাচক কিছুমান চিন্তাই দি তাৰমানে কামখিনি আগবঢ়াই নিব বিচাৰিছে আমি সদায় তাৰমানে শলাগ লৈছোঁ শলাগ লৈ যাম। কিন্তু নিৰ্দিষ্ট তাৰমানে যিবিলাক তাৰমানে ব্যক্তিক লৈ তাৰমানে এইখিনি কৰিছে চৰকাৰে সেই ৰৌ বোৱালিক যাতে তাৰমানে এআই নচলে সেইটোৱে আমি আহ্বান জনাম চৰকাৰলৈ। এইখিনি মানে আপোনাৰ এতিয়াও দেখা পাওঁ বিভিন্ন কাৰ্যালয়ত আচলতে মানুহে যাবলৈ ভয় কৰে কাৰণ আপোনাৰ এটা ফাইল পাছ কৰিব লগা হ'লেও আচলতে পইচা দিব লাগে সেইবিলাক। সঁচা সঁচা এইটো মানে চিৰন্তন সত্য যে তাৰমানে যিকোনো অফিচ যিকোনো ডিপাৰ্টমেণ্টৰ ওচৰত কাম কৰিব গ'লে সৰ্বসাধাৰণ মানুহে হাৰাশাস্তি ভুগিবলগীয়া হয় আৰু এই দালাল চক্ৰৰ ৰায় তাৰমানে পৰিচিত হৈ তাৰমানে বহুতে তাৰমানে কিছু কাম কৰিব গ'লেও বা তাৰমানে সঠিক হিচাপে আগবাঢ়ি যাব নোৱাৰে। চৰকাৰে যিখিনি পদক্ষেপ লৈছে আমি নিশ্চয় তাৰমানে শলাগ লৈছে আৰু ভাল পাইছোঁ। আৰু বেলেগ কাৰ্যালয় যিবিলাক আছে ডি চি অফিচ হওক বা এনেই হওক মানে সকলো তাৰমানে যিকোনো ডিপাৰ্টমেণ্টে অকল মানে এই চাৰ্কল বা তাৰমানে মণ্ডল অফিচ বুলিয়েই নহয় গোটেই তাৰমানে যিবিলাক তাৰমানে ডিপাৰ্টমেণ্ট আছে যিবিলাক বিভাগ আছে মানে প্ৰতিটো বিভাগতে মানে পিয়ন চকীদাৰপে ধৰি একদম মানে বৰমূৰীয়া সকলোৱে তাৰমানে এই মানে দালাল চক্ৰই তাৰমানে তাৰমানে হাৰাশাস্তি দি আহিছে সৰ্বসাধাৰণ ৰাইজক আৰু যিখিনি পদক্ষেপ লৈছে চৰকাৰ মই মানে শলাগ লৈছোঁ তাৰমানে এইটো।